কাতি বিহুৰ দিনাখন আমি মানে পথাৰত আমি চাকি বন্তি জ্বলাওঁ, এই লক্ষ্মীমাক আমি প্ৰাৰ্থনা কৰোঁ যাতে আমাৰ যিবোৰ শস্য আছে সেইবোৰ যাতে ভালে কুশলে থাকে আৰু যাতে ধানবোৰ ইমান মানে যিবোৰ ৰোগ ব্যাধি হৈছে সেইবোৰ যাতে নাইকিয়া হয়, ধানে ধানে উপচি পৰে ভঁৰাল, উপচি পৰি যাতে আমাৰ এটা মানে যিটো শ্ৰম কৰোঁ সেই শ্ৰমৰ ফলবোৰ আমি পাওঁ, লক্ষ্মীমাক প্ৰাৰ্থনা কৰোঁ। কাৰণ আমি বহুত কষ্ট কৰোঁ আৰু কষ্টত মানে আমাৰ এনেকুৱা কষ্ট কৰোঁ পথাৰত মানে যিবোৰ পোক পতংগ আছে আমাৰ খেতিপথাৰ লাহে লাহে বিনষ্ট কৰিছে, কিন্তু আমি বিনষ্ট কৰাৰ মানে আমি এটাই প্ৰাৰ্থনা কৰোঁ ভগৱানক যাতে সেইবোৰ নাইকিয়া হওক, আৰু তাকে আমি লক্ষ্মীমাৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। আৰু সেই হিচাপে আমি ঘৰতো এফাকি মানে আমি কি কয় চাকি বন্তি দিয়া হয়, প্ৰসাদ অলপমান দিয়া হয় আৰু প্ৰাৰ্থনা কৰোঁ গয়া চবে ৰাইজে কৰে, আজিৰ দিনটোত চবে কৰে মানে এই প্ৰাৰ্থনা কৰি সেৱা শুশ্ৰূষা কৰে যে লক্ষ্মীমাক প্ৰাৰ্থনা কৰি যোনে যে ধানে ধুনে উপচি পৰে ভঁৰালবোৰ সেয়া আমি প্ৰাৰ্থনা কৰোঁ। আজি কাতি বিহু, কাতি বিহু উপলক্ষে মানে আমি পথাৰত চাকি জ্বলাইছোঁ আৰু যাতে ধনে ধানে আমাৰ উপচি পৰে আৰু যাতে খেতিপথাৰটো আমাৰ ভাল হয়, আগতকৈ এইবাৰ বহুত ভাল হয়, তাৰে কামনা কৰিছোঁ লক্ষ্মীমাক। কাতি বিহুৰ দিনাখন আমি মানে পথাৰত আমি চাকি বন্তি জ্বলাওঁ, এই লক্ষ্মীমাক আমি প্ৰাৰ্থনা কৰোঁ যাতে আমাৰ যিবোৰ শস্য আছে সেইবোৰ যাতে ভালে কুশলে থাকে আৰু যাতে ধানবোৰ ইমান মানে যিবোৰ ৰোগ ব্যাধি হৈছে সেইবোৰ যাতে নাইকিয়া হয়, ধানে ধানে উপচি পৰে ভঁৰাল, উপচি পৰি যাতে আমাৰ এটা মানে যিটো শ্ৰম কৰোঁ সেই শ্ৰমৰ ফলবোৰ আমি পাওঁ, লক্ষ্মীমাক প্ৰাৰ্থনা কৰোঁ। কাৰণ আমি বহুত কষ্ট কৰোঁ আৰু কষ্টত মানে আমাৰ এনেকুৱা কষ্ট কৰোঁ পথাৰত মানে যিবোৰ পোক পতংগ আছে আমাৰ খেতিপথাৰ লাহে লাহে বিনষ্ট কৰিছে, কিন্তু আমি বিনষ্ট কৰাৰ মানে আমি এটাই প্ৰাৰ্থনা কৰোঁ ভগৱানক যাতে সেইবোৰ নাইকিয়া হওক, আৰু তাকে আমি লক্ষ্মীমাৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। আৰু সেই হিচাপে আমি ঘৰতো এফাকি মানে আমি কি কয় চাকি বন্তি দিয়া হয়, প্ৰসাদ অলপমান দিয়া হয় আৰু প্ৰাৰ্থনা কৰোঁ গয়া চবে ৰাইজে কৰে, আজিৰ দিনটোত চবে কৰে মানে এই প্ৰাৰ্থনা কৰি সেৱা শুশ্ৰূষা কৰে যে লক্ষ্মীমাক প্ৰাৰ্থনা কৰি যোনে যে ধানে ধুনে উপচি পৰে ভঁৰালবোৰ সেয়া আমি প্ৰাৰ্থনা কৰোঁ। আজি কাতি বিহু, কাতি বিহু উপলক্ষে মানে আমি পথাৰত চাকি জ্বলাইছোঁ আৰু যাতে ধনে ধানে আমাৰ উপচি পৰে আৰু যাতে খেতিপথাৰটো আমাৰ ভাল হয়, আগতকৈ এইবাৰ বহুত ভাল হয়, তাৰে কামনা কৰিছোঁ লক্ষ্মীমাক। কাতি বিহুৰ দিনাখন আমি মানে পথাৰত আমি চাকি বন্তি জ্বলাওঁ, এই লক্ষ্মীমাক আমি প্ৰাৰ্থনা কৰোঁ যাতে আমাৰ যিবোৰ শস্য আছে সেইবোৰ যাতে ভালে কুশলে থাকে আৰু যাতে ধানবোৰ ইমান মানে যিবোৰ ৰোগ ব্যাধি হৈছে সেইবোৰ যাতে নাইকিয়া হয়, ধানে ধানে উপচি পৰে ভঁৰাল, উপচি পৰি যাতে আমাৰ এটা মানে যিটো শ্ৰম কৰোঁ সেই শ্ৰমৰ ফলবোৰ আমি পাওঁ, লক্ষ্মীমাক প্ৰাৰ্থনা কৰোঁ। কাৰণ আমি বহুত কষ্ট কৰোঁ আৰু কষ্টত মানে আমাৰ এনেকুৱা কষ্ট কৰোঁ পথাৰত মানে যিবোৰ পোক পতংগ আছে আমাৰ খেতিপথাৰ লাহে লাহে বিনষ্ট কৰিছে, কিন্তু আমি বিনষ্ট কৰাৰ মানে আমি এটাই প্ৰাৰ্থনা কৰোঁ ভগৱানক যাতে সেইবোৰ নাইকিয়া হওক, আৰু তাকে আমি লক্ষ্মীমাৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। আৰু সেই হিচাপে আমি ঘৰতো এফাকি মানে আমি কি কয় চাকি বন্তি দিয়া হয়, প্ৰসাদ অলপমান দিয়া হয় আৰু প্ৰাৰ্থনা কৰোঁ গয়া চবে ৰাইজে কৰে, আজিৰ দিনটোত চবে কৰে মানে এই প্ৰাৰ্থনা কৰি সেৱা শুশ্ৰূষা কৰে যে লক্ষ্মীমাক প্ৰাৰ্থনা কৰি যোনে যে ধানে ধুনে উপচি পৰে ভঁৰালবোৰ সেয়া আমি প্ৰাৰ্থনা কৰোঁ। আজি কাতি বিহু, কাতি বিহু উপলক্ষে মানে আমি পথাৰত চাকি জ্বলাইছোঁ আৰু যাতে ধনে ধানে আমাৰ উপচি পৰে আৰু যাতে খেতিপথাৰটো আমাৰ ভাল হয়, আগতকৈ এইবাৰ বহুত ভাল হয়, তাৰে কামনা কৰিছোঁ লক্ষ্মীমাক।